Hello everyone, মই বৰ্তমান চকলেট এটা লৈ আছো আৰু এতিয়া মিঠুক মাতিম চাবচোন এটালে মিঠু নামি হা চকলেট খাবা চকলেট তুমি খাবা মিঠু কি খাবনো চুমটা দিলো আকোটা দিয়া মই দিছো দেই ও দিছা লোৱা মিঠু চকলেট লোৱা এইটো লোৱা খোৱা দেই মিঠু খোৱা দেই আৰু মানে মিঠুৱে চকলেট হওক স্প্ৰাইট মেংগো এইবোৰ বেছি খাই ভাল পায় ভাত হওক মানে ফল মূল জাতীয় বস্তুবোৰ ইমান এটা ভাল নাপায় মানে খাই মানে ইয়াক খোৱা লেভেলটো অকণ ওপৰত আৰু দেখিছেনে একদম পুৰা হেপী হৈ গৈছে খাই